কালি আমার কেবিনেট এটা ডাঙৰ সিদ্ধান্ত ললে যে অসমৰ যিসকল গাঁও বুঢ়া সেই গাঁও বুঢ়াসকলক এতিয়াৰ পৰা গাঁও প্ৰধান হিচাপে নামাকৰণ কৰা হ'ব। তেওঁলোক আগতে গাঁও বুঢ়া আছিলে, এতিয়া গাঁও প্ৰধান হ'ব আৰু গাঁও প্ৰধান হোৱাৰ কাৰণে মিনিমাম 30 বছৰ বয়স হ'ব লাগিব। যিহেতু প্ৰধান শব্দটো অকণমান খুব সন্মানীয় শব্দ, গতিকে 25 বছৰীয়া এটা ল'ৰাক আমি গাঁও প্ৰধান হ'বলৈ দিবলৈ অলপ প্ৰভাৱশালী সুবিধা পাম, গতিকে আমি মিনিমাম 30 বছৰ কৰিছোঁ গাঁও প্ৰধান পদটোৰ কাৰণে আৰু মেক্সিমাম 65 বছৰ কৰিছোঁ। যিহেতু আকৌ কৈছোঁ গাঁও প্ৰধানটো খুব সন্মানীয় শব্দ, গতিকে বয়সস্থ মানুহ হ'লে অত্যন্ত ভাল গৰিমা বৃদ্ধি হ'ব, গতিকে আমি 30ৰ পৰা 65 বছৰ গাঁও প্ৰধানৰ চাকৰিৰ সময়সীমা নিৰ্ধাৰণ কৰিছোঁ। Emax Beauty Academy, number 1 institute in India, 4000 plus branches in entire India, ISO certified organizations, Government of India, Ministry of HRD affiliated, specially for financial weak and rural area students, 100% job guarantee for government and private companies at very low cost, timings depends on students, high qualified professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.